চন্দ্ৰমাত আছে কুবেৰ আৰু এই কুবেৰৰ চাবি ইতিমধ্যে লাভ কৰিছে ভাৰতে আৰু এই কুবেৰৰ পৰাই ভাৰত এতিয়া বিশ্বৰ অৰ্থনীতিত দপদপাই থাকিব নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো হয় চন্দ্ৰমাত এতিয়া এটা কুবেৰ আছে এই কুবেৰৰ সন্ধান এতিয়া উলিয়াব ভাৰতে জি কুবেৰৰ চাবি ইতিমধ্যে লাভ কৰিছে ভাৰতে ইছৰোয়ে কেনেদৰে এই কুবেৰ আসলতে কি হয় এই কুবেৰৰ পৰা ভাৰতৰ লাভ কেনেদৰে হ'ব কাৰণ আমি সকলোৱে দেখিছো বিগত বুধবাৰে সন্ধিয়া 6:04 সফলতাৰে সফট লেণ্ডিং কৰিছে চন্দ্ৰযান 3 আৰু এই চন্দ্ৰযান 3 সফলতাৰে সফট লেণ্ডিং কৰাৰ পিছতে লেণ্ডাৰ বিক্ৰমৰ গৰ্ভৰ পৰা ৰোভাৰ প্ৰজ্ঞানে চন্দ্ৰপৃষ্ঠত খোজ পেলাইছে আৰু খোজ পেলাই ইতিমধ্যে আৰম্ভ কৰিছে অভিযান ৰোভাৰ প্ৰজ্ঞানৰ সবাতোকৈ মহত্তম তথা গুৰুদায়িত্বই হ'ল চন্দ্ৰপৃষ্ঠত পানীৰ সন্ধান উলিওৱা আৰু যদিহে চন্দ্ৰপৃষ্ঠত ৰোভাৰ প্ৰজ্ঞানে পানীৰ সন্ধান উলিয়াব পাৰে বা পানী থকাটো প্ৰমাণ কৰিব পাৰে তেতিয়াহ'লে মহাকাশ বিজ্ঞানত ই হ'ব সবাতোকৈ মহত্তম আৱিষ্কাৰ মহাকাশৰ বুকুত আন এটা ইতিহাস আন এক অভিলেখ ৰচনা কৰিব ভাৰতে ইছৰোয়ে যোৱা 23 আগষ্টৰ সন্ধিয়া 6:04 সেই মহেন্দ্ৰ ক্ষণ সেই ঐতিহাসিক মুহূৰ্ত সমগ্ৰ বিশ্ববাসীয়ে প্ৰত্যক্ষ কৰিলে চন্দ্ৰযান 3 সফলতাৰ পিছতে সমগ্ৰ বিশ্ববাসীয়ে ইছৰোৰ বিজ্ঞানীৰ দক্ষতা আৰু বিচক্ষণতাৰ শলাগ ল'লে আৰু এতিয়া বিশ্ববাসীক দেখুওৱাৰ সময় যে বহু বছৰ পূৰ্বে চন্দ্ৰপৃষ্ঠত পানী থকাৰ কথা যে ভাৰতে দাবী কৰি আহিছিল সেই তাত যে কোনো ধৰণৰ সন্দেহ নাই সেই কথা বিশ্ববাসীক দেখুৱাই দিয়াৰ সময় এতিয়া সমাগত কোৱা হয় যে চন্দ্ৰপৃষ্ঠত বিভিন্ন প্ৰকাৰত পানী আছে দৰাচলতে ইছৰোৱে 2008 বৰ্ষত প্ৰথমটো চন্দ্ৰ অভিযান আৰম্ভ কৰিছিল চন্দ্ৰযান 1ৰ জৰিয়তে আৰু এই চন্দ্ৰযান 1ই সমগ্ৰ বিশ্ববাসীক খবৰ দিছিল যে চন্দ্ৰপৃষ্ঠত পানী আছে পানীৰ সন্ধান লাভ কৰা হৈছে কিন্তু সেই মিছন সম্পূৰ্ণ হৈ নুঠাত সমগ্ৰ বিষয়টোৱে যেন আধৰুৱা হৈ ৰৈছিল আৰু এতিয়া চন্দ্ৰযান 3ৰ সফলতাৰ পিছত চন্দ্ৰযান 3ৰ সফল সফট লেণ্ডিঙৰ পিছত লেণ্ডাৰ বিক্ৰমৰ পৰা যিহেতু সুৰক্ষিতভাৱে ৰোভাৰ প্ৰজ্ঞান ওলাই আহি চন্দ্ৰপৃষ্ঠত অভিযান চলাই আছে আৰু এতিয়া যিহেতু চন্দ্ৰযান 3ৰ সফল অৱতৰণৰ পিছত সুৰক্ষিতভাৱে ৰোভাৰ প্ৰজ্ঞানে লেণ্ডাৰ বিক্ৰমৰ পৰা ওলাই আহি চন্দ্ৰপৃষ্ঠত অভিযান চলাই আছে ইতিমধ্যে ইছৰোলৈ বিভিন্ন তথ্য প্ৰেৰণ কৰিছে বিভিন্ন ফটো প্ৰেৰণ কৰিছে বিভিন্ন ভিডিঅ' প্ৰেৰণ কৰিছে আৰু সেয়েহে এতিয়া ইছৰোৰ আশা আৰু বিশ্বাস দুগুণে বৃদ্ধি পাইছে যে চন্দ্ৰপৃষ্ঠত ৰোভাৰ প্ৰজ্ঞানে সন্ধান উলিয়াব পাৰিব পানীৰ যি 15 বছৰ পূৰ্বে চন্দ্ৰযান 1ে পানী থকা বুলি দাবী কৰিছিল চন্দ্ৰপৃষ্ঠত আৰু সেই কথা সেই তথ্য সেই প্ৰমাণ এতিয়া চন্দ্ৰযান 3ৰ অভিযানে সফল কৰি তুলিব বুলি এতিয়া আত্মবিশ্বাসী ইছৰোৰ বিজ্ঞানী আনহাতে 2020 চনত আমেৰিকাৰ মহাকাশ গৱেষণা সংস্থা নাছাই এক প্ৰতিবেদনযোগে প্ৰকাশ কৰিছিল যে চন্দ্ৰত পানী থকাৰ কথা বা প্ৰমাণ লাভ কৰা হৈছে যিহেতু চন্দ্ৰযান 3ৰ জৰিয়তে ভাৰতে চন্দ্ৰৰ দক্ষিণ গোলাৰ্ধত অৱতৰণ কৰিছে য'ত এতিয়ালৈকে কোনো দেশে স্পৰ্শ কৰিব পৰা নাই ভাৰতেই একমাত্ৰ দেশ যিয়ে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণৰ কৃতিত্ব অৰ্জন কৰিছে আৰু সেয়েহে দক্ষিণ মেৰুত পানীৰ সন্ধান উলিওৱাটো হ'ব ইছৰোৰ বাবে সবাতোকৈ মহত্তম তথা বৃহত্তম আৱিষ্কাৰ আৰু যদি এয়া সম্ভৱ হয় তেতিয়াহ'লে সমগ্ৰ বিশ্বৰ বিজ্ঞানী মহলে ভাৰত আৰু ইছৰোৰ বিজ্ঞানীক ফ'ল' কৰিবলৈ আৰম্ভ কৰিব অনুকৰণ কৰিবলৈ আৰম্ভ কৰিব ব্ৰিক্স সন্মিলনত অংশগ্ৰহণ কৰি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও সকলোকে সম্বোধন কৰি কৈছিল যে এই অভিযান কেৱল ভাৰতৰে নহয় সমগ্ৰ বিশ্বৰ বিজ্ঞানীসকলৰ বাবে এটা বৃহত্তম অনুভূতি বা উপলব্ধি আৰু যিয়ে মহাকাশ গৱেষণাৰ ক্ষেত্ৰত এক বৃহত্তম সহায়ক হ'ব
जीत के चंद्र पथ पर चलने का है। ये क्षण 140 करोड़ धड़कनों के सामर्थ्य का है। ये क्षण भारत में नई ऊर्जा, नया विश्वास, नई चेतना का है। ये क्षण भारत के उदयमान भाग्य के आह्वान का है। अमृत काल की प्रथम प्रभा में सफलता की ये अमृत वर्षा हुई है। हमने धरती पर संकल्प लिया और चांद पर उसे साकार किया। और हमारे वैज्ञानिक साथियों ने भी कहा, इंडिया इज नाउ ऑन द मून। आज हम अंतरिक्ष में नए भारत की नई उड़ान के साक्षी बने हैं। দৰাচলতে চন্দ্ৰৰ দক্ষিণ মেৰু অঞ্চল বিশ্ববাসীৰ বাবে এটা অজ্ঞাত স্থান, এটা অনাৱিষ্কৃত স্থান। চন্দ্ৰৰ দক্ষিণ মেৰু সবাতোকৈ ঠাণ্ডা বুলি জনা যায়, যি এতিয়াও বিশ্ববাসীৰ বাবে অজানা আৰু অদৃশ্য হৈ আছে। আৰু যদিহে ইয়াত চন্দ্ৰৰ দক্ষিণ মেৰুত পানীৰ অৱস্থিতি পোৱা হয়, সেয়া স্বাভাৱিকতে হ'ব এটা ঐতিহাসিক আৱিষ্কাৰ। চন্দ্ৰৰ দক্ষিণ মেৰুত পানী থকাৰ আশা এইকাৰণেই কৰা হৈছে যে নাছায়ো শেহতীয়াকৈ প্ৰকাশ কৰিছিল এক প্ৰতিবেদনত যে চন্দ্ৰৰ দক্ষিণ মেৰুত বৃহৎ পৰিমাণৰ বৰফ আছে, আৰু যদি বৰফ থাকে তেতিয়াহ'লে পানী থকাৰ সম্ভাৱনাও যথেষ্ট পৰিমাণে বৃদ্ধি পায়। হয়, নাছাৰ প্ৰতিবেদন অনুসৰি চন্দ্ৰপৃষ্ঠত বৃহৎ পৰিমাণৰ বৰফ মজুত হৈ আছে আৰু তাত পানী থকাৰ সম্ভাৱনা বৃদ্ধি পাইছে। আৰু যদিহে পানী আছে চন্দ্ৰপৃষ্ঠত তেতিয়াহ'লে জীৱৰ সম্ভাৱনা বা প্ৰাণীৰ সম্ভাৱনাও থাকিব চন্দ্ৰপৃষ্ঠত। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও কিছু প্ৰতিবেদনত প্ৰকাশ পাইছিল, পোহৰলৈ আহিছিল এই তথ্য যে চন্দ্ৰপৃষ্ঠত 600 বিলিয়ন লিটাৰ পানী আছে, যি চন্দ্ৰপৃষ্ঠত প্ৰায় 2.5 লাখ চুইমিং পুলৰ সমান। আৰু প্ৰিয় দৰ্শক, যদি চন্দ্ৰপৃষ্ঠত সঁচাকৈয়ে ইমান পৰিমাণৰ পানী আছে, প্ৰচুৰ পৰিমাণৰ পানীৰ ভাণ্ডাৰ পোৱা যায়, তেতিয়াহ'লে ইয়াৰ ব্যৱহাৰ ক'ত ক'ত হ'ব, ইয়াৰ ফলত কেনেকুৱা ধৰণৰ সুবিধা হ'ব, কেনেকুৱা ধৰণৰ লাভালাভ হ'ব, ক'ত ক'ত এই পানী ব্যৱহাৰ কৰিব পৰা যাব, যি পানীক আচলতে দৰাচলতে এতিয়া কুবেৰৰ সৈতে তুলনা কৰিছে সমগ্ৰ বিশ্বৰ বিজ্ঞানী মহলে। হয়, চন্দ্ৰপৃষ্ঠত যদি পানী থাকে তেতিয়াহ'লে সেই পানীক কুবেৰৰ সৈতে তুলনা কৰা হৈছে, আৰু সেই কুবেৰৰ চাবিয়েই এতিয়া ভাৰতৰ হাতত। প্ৰিয় দৰ্শক, আমি জনাওঁ যে চন্দ্ৰপৃষ্ঠত যদি পানী পোৱা যায় তেতিয়াহ'লে ক'ত ক'ত ইয়াৰ ব্যৱহাৰ হ'ব, কেনেদৰে ইয়াৰ লাভালাভ হ'ব। যদিহে চন্দ্ৰপৃষ্ঠত পানী থাকে তেতিয়াহ'লে চন্দ্ৰত জীৱ বা প্ৰাণীও থাকিব। চন্দ্ৰপৃষ্ঠত এটা বেছ বনাব পৰা যাব। চন্দ্ৰপৃষ্ঠত আৱাস স্থাপনৰ যি দশক দশক পৰিকল্পনা, সেই পৰিকল্পনাই এটা মজবুত ৰূপ লাভ কৰিব। বৰফাবৃত প্ৰচুৰ পানীৰ ভাণ্ডাৰে এটা অৰ্থব্যৱস্থাৰ আধাৰ স্থাপন কৰিব, যাক মহাকাশ অৰ্থব্যৱস্থা বুলি কোৱা হয়। আৰু এই মহাকাশ অৰ্থব্যৱস্থাৰ ভাণ্ডাৰ বা আধাৰ প্ৰস্তুত কৰিব চন্দ্ৰপৃষ্ঠত থকা পানীয়ে। চন্দ্ৰলৈ প্ৰেৰণ কৰা ৰকেটৰ ইন্ধন হিচাপে ব্যৱহাৰ কৰিব পৰা যাব সেই পানী। আৰু এই ক্ষেত্ৰত চন্দ্ৰপৃষ্ঠত গৱেষণা কৰি থকা বিজ্ঞানীসকলে যদি পৃথিৱীলৈ উভতি আহিব বিচাৰে তেতিয়াহ'লে পানীৰ পৰা হাইড্ৰজেন আৰু অক্সিজেন পৃথক কৰিব পাৰিব আৰু তাক ইন্ধনৰ ৰূপত ব্যৱহাৰ কৰিব পাৰিব। আৰু এই ইন্ধন চন্দ্ৰপৃষ্ঠলৈ প্ৰেৰণ কৰা কোনো ৰকেটৰ ইন্ধনতকৈ বা কোনো ৰকেটৰ তুলনাতকৈ যথেষ্ট পৰিমাণে সস্তা বা সুলভ হ'ব। আৰু এই ক্ষেত্ৰত উল্লেখ কৰিব লাগিব যে চন্দ্ৰপৃষ্ঠত পানী আৰু প্ৰাণীৰ সন্ধান, জীৱৰ সন্ধান দশক দশক ধৰি চলি আহিছে। চন্দ্ৰৰ দক্ষিণ মেৰুত চন্দ্ৰযান 3ৰ এই অভিযান অন্তিমটো অভিযান নহ'লেও এয়া যে আৰম্ভণি জীৱ আৰু প্ৰাণীৰ সন্ধান কৰা বা পানীৰ সন্ধান কৰা, সেয়া কিন্তু খাটাং, সেয়া নিশ্চিত। প্ৰিয় দৰ্শক, ইতিমধ্যে আমি উল্লেখ কৰিছোঁ চন্দ্ৰমাত পানী থকা মানে সেয়া এটা কুবেৰ সদৃশ, আৰু এই কুবেৰৰ চাবি এতিয়া আয়ত্ত কৰিছে ভাৰতে। 615 কোটি টকা বাজেটেৰে 615 কোটি টকা ব্যয় সাপেক্ষে চন্দ্ৰমালৈ চন্দ্ৰযান 3 প্ৰেৰণ কৰি আৰু সেই কুবেৰৰ চাবি ইতিমধ্যে ভাৰতে নিজৰ হাতৰ মুঠিত আনিবলৈ সক্ষম হৈছে।
আৰু চন্দ্ৰযান তিনিৰ এই মুহূৰ্তৰ এই সফলতাই এতিয়া ইছৰোক আত্মবিশ্বাসী কৰি তুলিছে আৰু এই আত্মবিশ্বাসৰ বাবে এতিয়া ইছৰোৱে ঘোষণা কৰি গৈছে এটাৰ পিছত আনটো অভিলাষী মিছনৰ কথা সূৰ্য অভিমুখে প্ৰেৰণ কৰা হ'ব আদিত্য L1 এই কথা ইতিমধ্যে ঘোষণা কৰা হৈছে শুক্ৰটো খোজ পেলাবলৈ গৈ আছে ভাৰত আৰু তাৰ সমান্তৰালকৈ চন্দ্ৰযান তিনিৰ এই সফলতাৰ পিছতে এতিয়া চন্দ্ৰলৈ মেন মিছনো আৰম্ভ কৰিব ইছৰোৱে আৰু এই পানীৰ জলভাণ্ডাৰৰ যি কুবেৰৰ কথা আমি কৈ আহিছোঁ এই কুবেৰে এতিয়া ভাৰতৰ অৰ্থব্যৱস্থা বা মহাকাশ অৰ্থব্যৱস্থাক কেনেদৰে উপকৃত কৰিব পাৰিব ইতিমধ্যে চন্দ্ৰৰ দক্ষিণ মেৰুত ভাৰতে কেৱল প্ৰভুত্ব বিস্তাৰ কৰাই নহয় ইয়াত অপৰিসীম যি তথ্য ভাণ্ডাৰ আছে এই তথ্য ভাণ্ডাৰসমূহে ভাৰতৰ অৰ্থনীতি ভাৰতৰ মহাকাশ অৰ্থব্যৱস্থাক এক নতুন মাত্ৰা প্ৰদান কৰিব আচলতে চন্দ্ৰপৃষ্ঠৰ এই পানীৰ সম্ভাৰ বা পানীৰ সন্ধান লাভ কৰিলেই ভাৰত আৰু ভাৰত মহাকাশ গৱেষণা প্ৰতিষ্ঠান ইছৰোৰ ওপৰত এতিয়া ধনৰ বৰষুণ পৰিব কিয়নো চন্দ্ৰযান তিনিৰ এই অভিযানৰ জৰিয়তে ভাৰতে কেৱল চন্দ্ৰপৃষ্ঠত জল জীৱন বা খনিজ পদাৰ্থৰ সন্ধানেই নহয় তাত মজুত থকা প্ৰচুৰ পৰিমাণৰ তথ্য সম্ভাৰ উদঘাটন কৰা যি হ'ব ভাৰতৰ বাবে বৈজ্ঞানিক গৱেষণাৰ বাবে এক মহত্তম উপাদান আৰু এই তথ্য ভাণ্ডাৰে ইছৰোৰ বাবেই নহয় সমগ্ৰ বিশ্বৰ বাবেই মহত্বপূৰ্ণ হৈ উঠিব আপোনাক জনাওঁ যে চন্দ্ৰ অভিযানৰ জৰিয়তে বিশ্বৰ বিজ্ঞানীসকলে বহু লাভান্বিত হৈ আহিছে য'ত ছেটেলাইট ইমেজিং পজিশ্যনিং আৰু নেভিগেশ্যন ডাটা আদি অন্তৰ্ভুক্ত আৰু শেহতীয়াকৈ বৈজ্ঞানিক বিভিন্ন প্ৰতিবেদন অনুসৰি মহাকাশ অৰ্থব্যৱস্থা এটা সবাতোকৈ গুৰুত্বপূৰ্ণ আৰু চৰ্চিত বিষয়বস্তু হিচাপে সাম্প্ৰতিক সময়ত পৰিগণিত হৈছে আৰু যাৰ বাবে এতিয়া ভাৰতৰ লগতে দক্ষিণ মেৰুত খোজ পেলোৱাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে আমেৰিকা ৰাছিয়া জাপান চীন আদিৰ দৰে দেশসমূহেও আৰু শেহতীয়াকৈ যেতিয়া ভাৰতে এই সফলতা অৰ্জন কৰিছে ভাৰতে দক্ষিণ মেৰুত অৱতৰণ কৰা একমাত্ৰ দেশ হিচাপে পৰিগণিত হৈছে আৰু ইয়াৰ জৰিয়তে মহাকাশ গৱেষণাৰ ক্ষেত্ৰত ন ন প্ৰযুক্তি আৰু তথ্য সম্ভাৰৰ এতিয়া চমক সৃষ্টি কৰিবলৈ সক্ষম হৈছে ভাৰতে 2021 চনত বিশ্বত ভাৰতৰ স্পেচ ইকনমি 7.6 বিলিয়ন US ডলাৰ 2025ৰ ভিতৰত স্পেচ ইকনমি 50 বিলিয়ন ডলাৰ হোৱাৰ সম্ভাৱনা বিশ্ব বজাৰত ভাৰতৰ স্পেচ ইকনমিৰ অংশ প্ৰায় 2% কিন্তু চন্দ্ৰ অভিযানৰ সফলতাৰ পিছত 2030 চনলৈ 9% অংশীদাৰিত্ব হোৱাৰ সম্ভাৱনা বিশ্ব বজাৰত 1 নম্বৰ স্থানত আছে আমেৰিকা যাৰ অংশীদাৰিত্ব 40%, 7% অংশীদাৰিত্বৰে দ্বিতীয় স্থানত আছে ব্ৰিটেইন আৰু চন্দ্ৰপৃষ্ঠলৈ ভাৰতে আগবঢ়োৱা এই বৰ্ধিত খোজৰ জৰিয়তেই মহাকাশ অৰ্থব্যৱস্থাৰ ক্ষেত্ৰত ভাৰতে এক নতুন মাইলৰ খুঁটি সৃষ্টি কৰিবলৈ গৈ আছে আৰু চন্দ্ৰযান তিনিৰ এই সফলতাই এতিয়া বিশ্বৰ আগশাৰীৰ কোম্পানীসমূহ বিশেষকৈ এমেজন আদিকে ধৰি বিভিন্ন কোম্পানীসমূহে এতিয়া ইছৰোত বিনিয়োগ কৰিবলৈ লাহে লাহে আগবাঢ়ি আহিব যিয়ে ভাৰতৰ অৰ্থব্যৱস্থা আৰু অধিক শক্তিশালী তথা টনকিয়াল কৰি তুলিব আৰু যাৰ বাবে এতিয়া সমগ্ৰ বিশ্বৰ অৰ্থনীতিয়েই দৃষ্টি ৰাখিছে ভাৰতৰ অৰ্থনীতিৰ ওপৰত আৰু ভাৰতৰ অৰ্থনীতি এতিয়া মহাকাশলৈ লৈ যোৱাৰ চেষ্টা চলাইছে চন্দ্ৰযান তিনিৰ এই সফল অভিযানৰ জৰিয়তে এতিয়া মহাকাশ অৰ্থনীতিও চন্দ্ৰপৃষ্ঠত শক্তিশালী তথা মজবুত কৰিবলৈ গৈ আছে ভাৰতে